Hello friends, এইটো হৈছে এটা vlog ভিডিঅ' আৰু আমি আজি গৈ আছো জাগিৰোডৰ শিলভাঙাৰ ওপৰৰ পাহাৰখনলৈ। আমি এতিয়া লাহে লাহে আগুৱাই গৈ আছো, আহকচোন। আমি গৈ আছো আমাৰ মেইন প্লেচটোলৈ, ওপৰলৈ গৈ আছো। যথেষ্ট ভাগৰ লাগিছে, তথাপিও গৈ আছো। ৰাতিপুৱা এডভেঞ্চাৰ নামত হাৱা টাইট হৈ গৈছে। আশা কৰোঁ ইয়াত আহি ভাল লাগিব। আমি আৰু আগলৈ গৈ আছো। খুবেই গৰম লাগিছে, বতৰ ডাৱৰীয়া, ধুনীয়া বতৰ হৈ আছে। বতৰ ধুনীয়া, এখন জাগিৰোড। তো আমি ওপৰলৈ গৈ আছো। আগত গৈ আছে পাৰ্টনাৰ, আমি গৈ আছো লাহে লাহে আগলৈ। আমি আধা জেগালৈ আহি পাইছোহি। এইখিনি জেগাটো আমি ওপৰলৈ যাম আৰু আগলৈ। এইটো পাহাৰ জাগিৰোডৰ শিলভাঙা হয়। এইখন তললৈ জাগিৰোড। খুবেই ধুনীয়া পৰিৱেশ, খুবেই ভাল লাগিছে ওপৰৰ পৰা চাই। বঢ়িয়া জেগা। আমি আৰু এটা ওপৰলৈ আহি পাইছোঁ অলপ। আকাশখন চব খুবেই ধুনীয়া হৈ আছে। ৰ'দটো ডাৱৰৰ মাজে মাজে খেলি আছে। তললৈ ভিউটো চাওক, খুবেই ধুনীয়া ভিউ আহিছে ওপৰৰ পৰা। গোটেই জাগিৰোড তলৰ ফালে। এইটো NH37 যিটো দেখি আছে আপোনালোকে। লিখিত অৱস্থাত আছে। এইবোৰ যেতিয়া আহিছিল এইবিলাক খাকি কৰি থৈ গৈছিল আজিৰ দিনৰ মক্কেল আমি। ওপৰলৈ ধুনীয়া লাগিছে, খুবেই ভাল লাগিছে। এইখন হৈছে আমাৰ ধুনীয়া জাগিৰোড। এইটো NH37। এইটো লুকটো ধুনীয়া আহিছে, ভিউটো বঢ়িয়া আহিছে, খুবেই ধুনীয়া। ঠাণ্ডা দিন যদিও বিৰাটেই গৰম লাগি আহিছে। এইখিনি বগাই আহি আমাৰ ৰ'দটো ওলাইছে যদিও বহুত কুঁৱলী হৈ আছে। এই দুখন ফিল্ড আপোনাৰ জাগিৰোড কলেজৰ, সেইখন ভিতৰৰ, আৰু এইখন যিখন দেখি আছে সেইখন বাহিৰৰ ফিল্ডখন। যথেষ্ট ভাল লাগিছে ইয়াৰ পৰা ভিউটো। আমি আৰু অলপ ওপৰলৈ গৈ আছো। ৰ'দটো ধুনীয়াকৈ ওলাই আহিছে। ফৰকাল বতৰ। এতিয়া আমি যথেষ্টখিনি ওপৰত আছো। সি লেভেলৰ ফালৰ পৰা হয়তো চাগে 1200 মিটাৰমান ওপৰত আছো। 1200 মিটাৰতকৈ যথেষ্ট হ'লেও কম নহয়। আৰু এইটো হৈছে নন ট্ৰেভেলিং জোন। ইয়াৰ পৰা আগবাঢ়িবলৈ দিয়া নাই। ইয়াৰ পৰা সাৱধানতা অৱলম্বন কৰিব হৈছে প্ৰত্যেকজন ব্যক্তিকে, যাতে ইয়াতকৈ আগবাঢ়ি নাযায়। ইয়াত আগলৈ কিবা দুৰ্ঘটনা সম্বন্ধ হ'লে তেওঁলোক নিজে দায়ী। গম পাইছে, আমি গোটেই একদম শেষ শৃংগটোলৈ আহি পাইছোহি। আমি আৰু অলপ আগুৱাই আহি আছো। চাওঁ কিমান ভাল লাগে। গৈ আছো আৰু অলপ আগুৱাই। বেলেগ এটা টিলালৈ আহিছোঁ এতিয়া। আমি এতিয়া এইটো টিলা আহি পালোঁ। আমি আগতে এই আগৰ টিলাটোত আছিলোঁ সেইটো। তো এতিয়া আমি নেক্সট টিলাটো আহিলোঁ। খুবেই ভাল লাগিছে, একেই পৰিৱেশ ধুনীয়া। এইবোৰ মৰাপাট নিয়ে, মৰাপাট আছে। ৱেডাৰটো খুবেই ভাল।
তো এইটোৱে আছিল আজিৰ আমাৰ ব্লগটো আৰু আমি আছিলোঁ জাগিৰোডৰ সোণাইকুছি পাহাৰত আপোনালোকেও যদি প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰিবলৈ বিচাৰে তেন্তে আহিবলৈ পাৰে ইয়ালৈ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব আৰু চেনেলটোকো ছাবস্ক্ৰাইব কৰিব থেংক ইউ